মিঠাতেল নহয় পানিৰে জ্বলিব সাকি দীপাৱলীৰ পূৰ্বে বজাৰ ভৰিছে পানিৰে জ্বলা সাকিৰে দীপাৱলী উপলক্ষে কেন্দ্ৰৰ অভিলাষী আঁচনি জল দীপাৱলীৰ সমান্তৰালকৈ এতিয়া দেশীয়ভাৱে নিৰ্মিত ভিন্ন তৰহৰ আলোকেৰে ভৰিছে বজাৰ মিঠাতেলৰ সাকিক প্ৰত্যাহ্বান জনাবলৈ নিৰ্মাণ কৰা বিশেষ পানীৰ সাকিয়ে দখল কৰিছে বজাৰ বিশেষ প্ৰযুক্তিৰে নিৰ্মাণ কৰা এই সাকি মাত্ৰ এটুপাল পানী পালেই জ্বলি উঠে খোৱাবলৈ যত্ন কৰিম মই দেখুৱাইছো তেখেতকে মই দেখুৱাইছো এনেদৰে এই যি সাকি আছে পানীটো ইয়াৰ পৰা উলাই দিয়াৰ লগে লগে সাকি খুৰ নুমাই যায় আৰু পানী যেতিয়া আপুনি ঢালি দিব তেতিয়া লগে লগে এই সাকি খুৰ জ্বলি উঠে বৰ্তমান এনেদৰে বজাৰত কিন্তু এতিয়া এই সাকিয়ে কিন্তু বিশেষ সমাদৰ লাভ কৰা দেখিবলৈ পোৱা গৈছে ৰঙাপৰাৰ বজাৰত গ্ৰাহকৰ পৰা বিশেষ সমাদৰ লাভ কৰিছে পানীৰ সাকিয়ে পানী পালে জ্বলি উঠা এই সাকিসমূহৰ দাম 20 পৰা 25 টকা পৰ্যন্ত প্ৰদূষণ মুক্ত আৰু পৰিৱেশ অনুকূল দীপাৱলীৰ ক্ষেত্ৰত ৰাইজ সজাগ সচেতন হোৱাৰ সময়ত বিশেষ চৰ্চা লাভ কৰিছে এই পানীৰ সাকিয়ে উল্লেখ্য যে এই বৰ্ষৰ দীপাৱলী উপলক্ষে কেন্দ্ৰই আৰম্ভ কৰিছে জল দীপাৱলী অভিযান ইতিমধ্যে অসমতো আৰম্ভ হৈছে মহিলাৰ বাবে জল জলৰ বাবে মহিলা অভিযান 7 নৱেম্বৰৰ পৰা 9 নৱেম্বৰলৈ 15টা জলশোধন প্ৰকল্প সামৰি সমগ্ৰ অসমৰ 13খন পৌৰসভাত জল দীপাৱলী কাৰ্যসূচী আয়োজন কৰিছে চৰকাৰে ৰঙাপৰাৰ পৰা ধনেশ্বৰ কলিতা নিউজ 18 অসম নৰ্থ ইষ্ট